नमस्कार बंधु बान्धवी अकल मैं दीपांकर शर्मा आपनालोकर सन्मुखत आज मैं अहार एटाई उद्देश्य आपनालोकर जथेष्ट मरम चेनेहत जथेष्ट शुभकामनात आमार द्वारा परिचालित रियल लाइफ चेनेलटी जथेष्ट परिमाणे जनप्रियता अर्जन करिछे। इतिमध्ये जथेष्ट व्यक्तिये आमार चेनेलटी सबस्क्राइब करी आमाक किछु भाल सुंदर सुंदर किछु मंतव्यरे आमाक उत्साहित करिछे अनुप्राणित करिछे। इतिमध्ये आपनालोकर सन्मुखत बहुकेटा इतिहासर पृष्ठा आमी उन्मोचित करिछो, किछु इतिहासर जना कथा, किछुमान इतिहासर नजना कथा, किछुमान आपनालोके पढ़िछे, किछुमान आपनालोके केतियाबा विशेष ग्रंथ अध्ययनत आपनालोके पाइछे। আমি তেনেকুৱা ধৰণৰ কিছু কথা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। ইতিমধ্যে আপোনালোকৰ সন্মুখলৈ এটা বিশেষ অধ্যায় অসমৰ 600 বছৰীয়া ৰাজত্বকালত আহোমসকলৰ দিনত প্ৰচলিত আহোম মুদ্ৰাৰ বিষয়ে আপোনালোকৰ সন্মুখলৈ আমি এক নতুন অধ্যায় এটা আনিছোঁ। এই অধ্যায়টো হৈছে ৰাজমোহৰী। ইতিমধ্যে প্ৰথম খণ্ড আপোনালোকৰ সন্মুখত আহি গৈছে। ৰাজমোহৰী দ্বিতীয় খণ্ড আপোনালোকৰ সন্মুখত, ৰাজমোহৰী দ্বিতীয় খণ্ডটিত আপোনালোকে দেখিবলৈ পাব আহোম ৰাজত্বত কিদৰে আহোম মুদ্ৰাসমূহ আৰম্ভণি হৈছিলে, আহোমসকলে কিদৰে এই মুদ্ৰা তেওঁলোকে আৰম্ভণি কৰিছিল, কোনে কোনে আৰম্ভণি কৰিছিল, আৰু কোন কোন বিশিষ্ট ব্যক্তিয়ে, কোন কোন স্বৰ্গদেৱে এই আহোম মুদ্ৰা প্ৰচলনৰ ক্ষেত্ৰত বিশিষ্ট ভূমিকা গ্ৰহণ কৰিছিল। আমি গোটেইখিনি তথ্য আমি সংগ্ৰহ কৰিবলৈ যত্ন কৰিছোঁ। বিশেষ গৱেষণাৰ পাছতহে আপোনালোকৰ সন্মুখলৈ এই ভিডিঅ'টি আমি প্ৰস্তুত কৰি উলিয়াইছোঁ। এই ভিডিঅ'টিত আমি বিশেষকৈ সহায় লৈছোঁ অসম বুৰঞ্জীৰ, তাৰ লগতে আছে কিছু বিশেষ ব্যক্তিৰ সমল, কিছু কিংবদন্তী আৰু প্ৰচলিত কিছু কথা। বুৰঞ্জীৰ কিছুমান কথা এনেকুৱা থাকে যিবিলাক কথা আপোনালোকে জানে যে বুৰঞ্জীৰ কিছু নেদেখা কিছু অংশ থাকে, অর্থাৎ তার কোনো তথ্য নাথাকে, কিছু অংশৰ তথ্য থাকে, তথ্য নথকা অংশবোৰ কেতিয়াবা উপস্থাপন কৰোতে, কেতিয়াবা কাৰোবাক জনাওতে অলপ অসুবিধাৰ সৃষ্টি হয়। তথাপি আমি যত্ন কৰিছোঁ, কিছু ভুল ভ্ৰান্তি থাকিব পাৰে, কিছু আপোনালোকৰ সন্মুখত কিছু কথা থাকিব পাৰে যিখিনি আমাৰ ৰিয়েল লাইফে আমি হয়তো পোৱা নাই। গতিকে আপোনালোকে কিবা থাকিলে মন্তব্য কৰিব আৰু আদৰি ল'ব বুলি আশা কৰিছোঁ। আপোনালোকে যদি মোৰ চেনেলটো ভাল পাইছে নিশ্চয় ছাবস্ক্রাইব কৰিব আৰু আমাক উৎসাহিত কৰিব। ছাবস্ক্রাইব কৰিলে আমি উৎসাহিত হওঁ, মন্তব্য কৰিলে আমি উৎসাহিত হওঁ, মন্তব্য কৰিব, ছাবস্ক্রাইব কৰিব এই চেনেলটি। আৰু ৰিয়েল লাইফৰ এক দীৰ্ঘদিনীয়া আমি প্ৰকল্প ৰাখিছোঁ। এই প্ৰকল্পবোৰ যদি সময়মতে আপোনালোকৰ মৰম চেনেহৰ মাজত আগবাঢ়ি যায় তেতিয়াহলে আমি নিশ্চয় আমি এই চেনেলটি যথেষ্ট পরিমাণে আগুয়াই লৈ যাব পাৰিম। কাৰণ ইতিহাস নাজানিলে কোনো জাতি ক'ব নোৱাৰে যে আমি জাতিটোৰ বিষয়ে জানো। অসম এক বৃহত্তৰ ৰাজ্য আৰু ইয়াত প্ৰতিটো জাতি জনগোষ্ঠী আছে আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে এক অসমীয়া বুলি এতিয়াও আমাৰ অসমত বসবাস কৰি আহিছে। গতিকে আমি অসমৰ ইতিহাস জানিব লাগিব। অকল আহোমেই নহয়, আমি কোচ ৰজাৰ ৰাজত্বকালত হোৱা বিভিন্ন ঘটনাও আপোনালোকৰ সন্মুখলৈ লৈ আহিম। ঠিক সেইদৰে বিভিন্ন অতীতৰ বিভিন্ন কাহিনী আৰু বিভিন্ন ব্লগ আপোনালোকে দেখিবলৈ পাব এই ৰিয়েল লাইফত। আজিলৈ আহিছোঁ, আহক ৰিয়েল লাইফৰ দ্বিতীয় খণ্ডটি চাওঁ। দ্বিতীয় খণ্ডটিত আপোনালোকে আহোম যুগৰ কিছু নজনা কথা আপোনালোকে নিশ্চয় জানিবলৈ পাব। ধন্যবাদ।
12শ খ্ৰীষ্টাব্দতে অসমত শাসন কৰা আহোমসকলে 16শ শতিকাতহে মুদ্ৰা প্ৰচলন কৰিব পাৰিছিল। অসমৰ প্ৰথম মুদ্ৰা প্ৰায় 1664 খ্ৰীষ্টাব্দতহে প্ৰচলন কৰিব পাৰে। কোনো কোনো ইতিহাসৰ পাতত যদিও চুকাফা, সুদাংফা, সুইহানফা, সুইহামমং বা সুহুংমুহুঙৰ দিনত মুদ্ৰা প্ৰচলনৰ কথা পোৱা যায়, ই অদ্যপি এক গৱেষণাৰ বিষয় হৈ ৰৈছে। কাৰণ আজিকোপতি তেনে কোনো শাসকসকলৰ এটিও মুদ্ৰা খনন বা কোনো গৱেষণাতেই আৱিষ্কৃত হোৱা নাই। তেনে তথ্যক এক সন্দেহজনক হিচাপে ৰখা হৈছে, কাৰণ ভৱিষ্যতে এইসকল শাসকৰ মুদ্ৰা আৱিষ্কাৰ হ'বও পাৰে নহ'বও পাৰে। লক্ষণীয় বিষয়টো হ'ল আহোমসকলে কিয় মুদ্ৰাৰ প্ৰচলন কৰিবলৈ আৰম্ভ কৰে, সেয়া এক নতুন দিশলৈ টানি নিয়ে। কাৰণ সেই সময়ত এনে কোনো শক্তিশালী তথ্য পোৱা নাযায় যাৰ বাবে আহোমসকলে অৰ্থনৈতিক দিশত এনে সিদ্ধান্ত গ্ৰহণ কৰিব লগা হ'ল। আহোমসকলে নিজ শাসনৰ দিনত কোনো বাহিৰা লোক বা শক্তিক অনাধিকাৰে ব্যৱসায় উদ্দেশ্যৰে প্ৰৱেশ কৰিবলৈ দিয়া নাছিল। বাৰে বাৰে তুৰ্কীসকলৰ অনবৰত আক্ৰমণৰ বাবেও আহোমসকলে এনে কোনো শক্তি বা লোকক বিশ্বাস কৰিব পৰা নাছিল, যাৰ বাবে তেওঁলোকে বাছি লৈছিল শান্তিপূৰ্ণ নিসংগ এক সাম্ৰাজ্য নীতি। কিন্তু সেই সময়ত কিছুমানৰ অনাধিকাৰ প্ৰৱেশে বংগ দেশত বংগ ৰজাৰ মুদ্ৰাত মুদ্ৰাস্ফীতিৰ সৃষ্টি কৰে। আনহাতে একে সময়তে কোচ ৰজাৰ ৰাজ্য আৰু বংগ চুলতানী সাম্ৰাজ্যও হয়তো আহোম স্বৰ্গদেউসকলক নিজস্ব মুদ্ৰা নিৰ্মাণ আৰু প্ৰচলনৰ বাবে এক প্ৰকাৰে উৎসাহী কৰে। অসম বুৰঞ্জীয়ে মুছলমানসকলৰ লগত আহোমসকলৰ এক বিশেষ সময়ৰ এক প্ৰত্যক্ষ সম্পৰ্কক লৈ বিশেষ তথ্য প্ৰদান কৰা নাই। কিন্তু 1300 খ্ৰীষ্টাব্দত মুছলমান মুদ্ৰাই অসমত যে প্ৰৱেশ কৰে ই সত্য। আৰু সময়ত কোনো কোনো ৰাজনৈতিক অবিশ্বাসৰ কাৰণত আহোমসকলে মুছলমানসকলক খেতি বাতি কৰিব দিয়া নাছিল আৰু তেওঁলোকৰ সম্পত্তিও জব্দ কৰে। তথাপি সেই লোকসকলৰ মাজত থকা এক বিশেষ সম্প্ৰদায় মৰিয়াসকলে ধাতুৰ কামত হাত দি অসমতে থাকি নিয়োজিত হয়। পাছলৈ আহোমসকলৰ ধাতুৰ মুদ্ৰাক প্ৰকৃত ৰূপ দিয়ে এইসকল লোকেই। আৰু আখৰ কটীয়া খেলো লাভ কৰিছিল কিছু শিল্পীয়ে। ৰুদ্ৰসিংহৰ বুৰঞ্জী মতে এবাৰ কমতাপুৰৰ বিশ্বসিংহৰ বিৰুদ্ধে এজন আহোম যোদ্ধাই এক অভিযান চলায় আৰু এই অভিযানত কমতাপুৰৰ বিশ্বসিংহৰ সদিচ্ছাত আহোমসকলৰ লগত এক সন্ধি হয় আৰু বিশ্বসিংহই আহোম সাম্ৰাজ্যলৈ বিপুল পৰিমাণৰ উপহাৰ প্ৰদান কৰে। কিন্তু এই বিষয়ত কোনো বিশদ বিৱৰণ পোৱা নাযায় এই বুৰঞ্জীখনত। কিন্তু 1497ত আহোম স্বৰ্গদেউ চিউ হুম মং আৰু বিশ্বসিংহৰ মাজত এক বন্ধুত্বপূৰ্ণ লগ পোৱাৰ কথা তথ্য পোৱা যায়। আৰু এই সময়তে বিশ্বসিংহই 500 চেপেটা মুদ্ৰা আৰু 5টা বিশেষ ঘোঁৰা চিউ হুম মংগক প্ৰদান কৰে। আহোম স্বৰ্গদেউ জনাই এই মুদ্ৰাবোৰ পাই তাক দেখি যথেষ্ট আচৰিত হয় আৰু সেইবোৰক নিজৰ এক বিশেষ ধৰণৰ মুদ্ৰালৈ পৰিৱৰ্তন কৰে। সেই সময়ৰ পৰাই আহোম ৰজাৰ এই জনপ্ৰিয় হৈ পৰা মুদ্ৰাবোৰক ৰাজমুহুৰি বোলা হয়। যাক ৰাজমুহুৰি বোলা হৈছিল সেয়া হিচাপত আছিল 1280 কড়িৰ সমাহাৰ। আনহাতে অৰ্ধটকাক আধুলি বোলা হৈছিল, 1/4 ধনক শিকি বোলা হৈছিল, 2 আনাক আদমনীয়া আৰু 1 আনাক চৰতীয়া, 0.5 আনাক 3 ৰটীয়া বোলা হৈছিল আহোম যুগৰ বিভিন্ন সময়ৰ শাসকসকলে। ইতিহাসৰ পাতত পোৱা যায় যে আহোম আৰু তিব্বতৰ মাজত চিধা চিধি ব্যৱসায় গঢ়ি তুলিবৰ বাবে পথ সৃষ্টি নোহোৱাত তৃতীয়াৰ কাঠমাণ্ডুৰ প্ৰতাপ মল্লা নামৰ শাসকজনে নেপালৰ মাজেৰে তিব্বতক আহোমসকলৰ লগত ব্যৱসায় কৰিবলৈ এক চুক্তি কৰায়। সেই সময়ৰ পৰাই নেপাল তিব্বত আৰু আহোমসকলৰ মাজত সম্পৰ্কৰক্ষীৰূপে দুইপিনৰ হৈ ৰ'ল। 3টামান শতক ধৰি মুদ্ৰাৰ ব্যৱহাৰৰ ক্ষেত্ৰত অসমৰ সাধাৰণ জনসাধাৰণে কেৱল কৰিকেই ব্যৱহাৰ কৰি আহিছিল।
কাৰণ ধাতুৰ মুদ্ৰা আছিল সেই সময়ৰ ৰজাঘৰীয়া সম্পদ বা ৰজাঘৰীয়াভাৱে দেশৰ ব্যৱসায় বাণিজ্যৰ অংশ। 1660 খ্ৰীষ্টাব্দত মোগল সম্ৰাট ঔৰংগজেবে অসম আক্ৰমণ কৰিবলৈ পঠোৱা মীৰ জুমলাৰ লগত অহা মোগল ৰজাঘৰীয়া ইতিহাসকাৰ শিহাবুদ্দিন তালিছে সেই সময়ৰ মুদ্ৰাবোৰ সোণৰ আৰু তাত তাৰিখ ই আছাম বুলি লিখা দেখা বুলি ইতিহাসৰ পাতত লিখি থৈ গৈছে। আহোম মুদ্ৰাবোৰ প্ৰথমতে গোলাকৃতি আছিল যদিও পাছলৈ অষ্টাকৌণিক বা আঠটা চুক বিশিষ্ট হয়। কিয় এনে হ'ল তাৰ দুই ধৰণৰ মতবাদ পোৱা যায়। এটা মতবাদ মতে 16 শতিকাৰ যোগিনী তন্ত্ৰ গ্ৰন্থত এটি বিশেষ ধৰণৰ শ্লোক পোৱা যায়। এই মন্ত্ৰভাগীৰ অৰ্থ হ'ল যে এয়া অষ্টকোণযুক্ত সৌমাৰ পীঠ অৰ্থাৎ অষ্টকোণযুক্ত অসম, যি দিক্কৰ বাসিনী তাম্ৰেশ্বৰীৰ বাসস্থান। এই অংশত যি ব্যক্তিয়ে জ্ঞাত বা অজ্ঞাতহাৰে প্ৰৱেশ কৰে তেওঁ দেৱীৰ আশীষ প্ৰাপ্ত হ'বই। গতিকে এনে দিশৰ পৰা ৰজা সুসেনফা বা প্ৰতাপসিংহৰ ৰাজত্বকালত ব্ৰাহ্মণ বা কোনো পুৰোহিতৰ উপদেশত সেই শ্লোকৰ আধাৰত ৰজাই মুদ্ৰাবোৰ অষ্টকোণ আকৃতিত নিৰ্মাণ কৰে। কাৰণ অষ্টকোণত স্থাপন কৰা দেৱীৰ পৰা আশীষ প্ৰাপ্ত কৰিব পাৰি বুলি গ্ৰন্থখনত উল্লেখ আছে। আনহাতে অন্য এক মতবাদ মতে তাই আহোমসকলে পৃথিৱীখন আঠটা কোণযুক্ত আৰু আঠটা স্তম্ভৰ ওপৰত প্ৰতিষ্ঠা কৰা আছে বুলি মানি আহিছে। গতিকে মুদ্ৰাবোৰো তেওঁলোকৰ অষ্টকোণযুক্ত হৈ পৰে। সি যি নহওক, আহোম যুগৰ নিৰ্মিত বহু মন্দিৰ দৌল অষ্টকোণযুক্ত। আনহাতে নিৰ্মাণৰ ফালৰ পৰাও গোলাকৃতি মুদ্ৰা নিৰ্মাণত যি আখৱাস থাকে আখৰ কটা বা ডিজাইনত সেয়া অষ্টকোণিক মুদ্ৰাত পোৱা নাযায়। ইয়ে সেই সময়ৰ ৰজাৰ দ্বাৰা নিয়োজিত খনিকৰসকলে মুদ্ৰা তৈয়াৰত সহায়কো হয়। আহোম ৰাজশালত সোণাৰী বৰদলৈ বা সোণাধৰ বৰুৱাক মুদ্ৰা নিৰ্মাণৰ তত্ত্বাৱধান দিয়া হৈছিল। লগত আছিল মুছলিম শিল্পী যিসকলে আখৰকটীয়া খেলৰ আছিল। খনিকৰ খেলৰ লোকসকলে মুদ্ৰাক জোখমতে গঢ় দিছিল কাটি। আহোম মুদ্ৰাবোৰক সুন্দৰকৈ খাজ কাটি আৰু সাৱধানতাৰে অষ্টকৌণিক আকৃতিত বনোৱা হৈছিল। আনকি ওজনো সঠিক ৰখা হৈছিল, যাৰ বাবে এই ৰূপৰ মুদ্ৰাবোৰ মানৰ দিশৰ পৰা যথেষ্ট উন্নত আছিল। আহোম যুগৰ ৰূপৰ মুদ্ৰাবোৰত বিশুদ্ধ ৰূপ প্ৰায় 94% পৰা 98% ব্যৱহাৰ হৈছিল, যিটো পৰৱৰ্তী ব্ৰিটিছ চৰকাৰৰ দিনৰ মুদ্ৰাতকৈ 92% বেছি শুদ্ধ আছিল। কিন্তু বেছিভাগ সময়তে এইবোৰ আজিৰ মুদ্ৰাৰ মানৰ তুলনাত কেৱল ৰাজকীয় সন্মানৰ বস্তু হিচাপে গণ্য কৰা হৈছিল। অৰ্থাৎ অৰ্থনৈতিক দিশত ইয়াৰ সৰ্বসাধাৰণ প্ৰচলন কম আছিল। বহু মুদ্ৰা পুতি পেলোৱা হৈছিল বহু সময়ত সম্পত্তিৰূপে। মুছলমানী মুদ্ৰাৰ দৰেই এই মুদ্ৰাবোৰৰ দুই দিশত এক পৰম্পৰা খোদিত হৈছিল। অসমীয়া বা বঙলা আখৰে তাত এফালে খোদিত হৈছিল দৃশ্যমান দিশটোত ধৰ্মীয় কথাংশ যিয়ে এই মুদ্ৰাৰ প্ৰচলন কৰিছিল। আনহাতে অন্য দিশত খোদিত আছিল সেই স্বৰ্গদেউজনাৰ হিন্দু নাম, ৰাজকীয় উপাধি আৰু প্ৰৱৰ্তনৰ তাৰিখ হক হিচাপে বঙলা ভাষাৰ সংখ্যাত। তলত কোনো অন্য ধৰণৰ তথ্য সন্নিৱিষ্ট নাছিল। পূৰ্ণ পৰ্যায়ৰ মূলৰ মুদ্ৰাবোৰত সম্পূৰ্ণ লেখা পোৱা যায়, কিন্তু কম মূল্যবোৰত চুটিকৈ লেখা দেখিবলৈ পোৱা যায়। শৈৱ আৰু বৈষ্ণৱ ধৰ্মৰ কথাংশ পোৱা যায়। বিশেষকৈ মধ্য অসমৰ স্বৰ্গদেউসকলে দুই ধৰ্মক প্ৰদৰ্শন কৰিছিল, কিন্তু এই সময়ৰ আগৰ চোৱাত তেনে কোনো ধৰ্মৰ প্ৰতি শৈৱ বা বৈষ্ণৱ ধৰ্মৰ প্ৰতি কোনো ধৰণৰ তেওঁলোকৰ প্ৰদৰ্শনকামিতা দেখিবলৈ পোৱা নাছিল বুলি ইতিহাসকাৰসকলে কয়। পিছলৈ শাসকসকলে শিৱ ভগৱানৰ প্ৰতি নিজৰ অনুগত্য প্ৰকাশ কৰিবলৈ আৰম্ভ কৰে আৰু মুদ্ৰাত হৰগৌৰী খোদিত কৰে। স্বৰ্গদেউ ৰুদ্ৰসিংহই আনকি নিজকে হৰগৌৰী পাদম্বুজা মাধুকৰা আৰু স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই নিজকে শ্ৰী শ্ৰী হৰগৌৰী চৰণ কমলা মাধুকাৰান্দ মাধুকাৰা ৰূপে চিনাকি দিয়ে। 1691 ক্ষুদ্ৰ আকাৰত মুদ্ৰা
প্ৰচলন কৰিবলৈ যত্ন কৰা হয়, কিন্তু পাছৰ বছৰবোৰতো সি সম্ভৱপৰ হৈ নুঠে। লক্ষ্মী সিংহৰ দিনত দুই প্ৰকাৰৰ মুদ্ৰা প্ৰচলন কৰা হয়, এবিধ হৰগৰি অৰ্ণৰবিন্দ মকৰানন্দ মাধুকৰেশ্য নামে, আনবিধ হৰিহৰ পৰম পাদ পাদম্য প্ৰয়াণস্য বুলি মুদ্ৰা প্ৰচলন হয়। এনে মুদ্ৰা প্ৰচলনৰ পৰা লক্ষ্মী সিংহক হৰি আৰু হৰ দেৱতাক শান্তি আৰু সমৃদ্ধিৰ বাবে তেওঁ ব্যৱহাৰ কৰা বুলি মনে ধৰে। কিন্তু লক্ষ্মী সিংহৰ দিনত লক্ষ্মী সিংহই যদিও পিতৃৰ মুদ্ৰাকে চলাই নিয়ে, তথাপি তেওঁৰ দিনত উত্থান হয় মোৱামৰীয়া বিদ্ৰোহৰ দৰে বিশাল এক বিদ্ৰোহ। গৌৰীনাথে তেখেতৰ নিজৰ নিৰ্বাসনৰ দিনবোৰত এক শহটা ধৰণৰ মুদ্ৰা নিৰ্মাণ কৰে, য'ত আছিল শিৱ ভগৱান। আনহাতে ভৰত সিংহই সৰু আকৃতিৰ মুদ্ৰা প্ৰচলন কৰে, য'ত আছিল কৃষ্ণ আৰু খোদিত কৰা হৈছিল সুন্দৰ আখৰ। শৈৱ ধৰ্মক প্ৰধান কৰি লোৱা ৰজা কমলেশ্বৰ সিংহই 1720ত শাসনভাৰ গ্ৰহণ কৰি শিৱক মুদ্ৰাবোৰত খোদিত কৰি প্ৰচলন কৰে। 1721ৰ পৰা 1734 খ্ৰীষ্টাব্দলৈ কোনো আহোম মুদ্ৰা প্ৰচলনৰ তথ্য ইতিহাসৰ পাতত পোৱা নাযায় বুলি জনা যায়। 1739 খ্ৰীষ্টাব্দত ব্ৰজনাথৰ দিনত ৰাধাকৃষ্ণক মুদ্ৰাত ফুটাই তোলা হৈছিল। এওঁৱেই একমাত্ৰ আহোম স্বৰ্গদেউ যিয়ে বিষ্ণুক উপাসনা কৰা বুলি জনা যায়। আহোমসকলৰ শেষ মুদ্ৰা প্ৰচলন কৰে 1743 চনত স্বৰ্গদেউ যোগেশ্বৰ সিংহই, য'ত আছিল শিৱ ভগৱানৰ পাৰম্পৰিক ছবি। এয়াই আছিল ৰাজমুহুৰী বা আহোমসকলৰ মুদ্ৰাৰ চমু কাহিনী, য'ত আমি দেখোঁ সময়ৰ সৈতে মিলি স্বৰ্গদেউ চুকাফাৰ দিনৰে পৰা আহোমসকলে অসমত থাকি বৰ অসম হিচাপে প্ৰায় 600 বছৰ শাসন কৰি গ'ল। পৰিৱেশ নিৰ্ধাৰণ কৰি প্ৰজাসকলৰ বাবে দেশখনৰ বাবে মুদ্ৰা প্ৰচলন কৰি গ'ল। ইতিহাসৰ পৰিধিত এনে বহু ছবি অদ্যপি পোহৰলৈ আহিব বাকী আছে। আশা কৰোঁ সেইসমূহ সময়মতে উদ্ধাৰ হ'ব আৰু আমি এক সুন্দৰ বুৰঞ্জী আহোমসকলৰ পঢ়িবলৈ পাম। আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাইছে, আমাৰ ভিডিঅ'বোৰত কমেণ্ট আৰু মন্তব্য ভিডিঅ'ৰ তলত দিবলৈ নাপাহৰিব। চেনেলটোৰ নতুন নতুন ভিডিঅ'বোৰ সময়মতে পাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি আমাক নিশ্চয় অনুপ্ৰেৰণা যোগাব। নটিফিকেশ্যনৰ বাবে তলৰ বেলটো দবাই থ'ব। আজিলৈ এৰিছোঁ। মই দীপাংকৰ শৰ্মা, ধন্যবাদ।